নমস্কার স্বাগতম জানাইছো 9 বাজিছে 9 বজাৰ লগে লগে মই গীতাশ্ৰী লৈ আহিছো লাইভ আৰ বিকৃত ৰূপত বিহু দিল্লীত ভুল উন্থিত হল অসমীয়াৰ জাতীয় কৃষ্টি বিহু দৃশ্য দেখিলে আপুনিও ভাবিব এয়া বিহুয়ে নে অসমীয়াৰ প্ৰাণৰ প্ৰাণৰ আপোন বিহুটিক বিকৃত ৰূপত উপস্থাপন কৰি দিল্লীত অপমান কৰা হৈছে অসমীয়া জাতিক অসমীয়াৰ স্বাভিমান বিহুটিক বিহু নৃত্যক আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বিকৃত ৰূপত উপস্থাপন কৰিবলৈ সাহস কোনে কৰিলে মালদ্বীপৰ ৰাষ্ট্ৰপতিৰ সন্মুখত বিকৃত ৰূপত প্ৰদৰ্শন কৰা হৈছে বিহু নৃত্য বহিৰাজ্যৰ নৃত্যৰ দলৰ সৈতে দৃষ্টিকটুভাৱে বিহুৰ নামত পৰিৱেশন কৰা হ'ল বিজতৰীয়া সংস্কৃতি বিজতৰীয়া নৃত্য এই নৃত্যত নাচিল অসমৰ কোনো শিল্পী সেয়া বাৰু ঠিকেই আছে কিন্তু তেওঁলোকে হয়তো বিহু নৃত্য কৰোঁতে বিহু নাচটো ভালকে আয়ত্ত কৰি ল'ব পাৰিলেহেঁতেন নাচনীৰ নৃত্যশৈলী আছিল দৃষ্টিকটুভাৱে কোনো বলিউডী চিনেমাৰ নৃত্য সদৃশ এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ এই দৃশ্য চাওক আপুনি নিজেই তুলনা কৰক অসমৰ বিহু কেনেকুৱা আৰু এই বিজতৰীয়া নৃত্য কেনেকুৱা তাত সাজ পোছাকৰ পৰা আৰম্ভ কৰি বিহুৰ সৈতে কোনো তাত সামঞ্জস্যই নাই ভংগীমাৰ ঢুলীয়াৰ চোলা আৰু সাজ আছিল অসমীয়া কৃষ্টিৰ ঠিকেই কিন্তু তাৰ যিটো ঢোল ব্যৱহাৰ কৰা হ'ল মূৰত গামোচা মাৰিলে ঠিকেই কিন্তু যি অসমীয়া সাজ পোছাক পৰিধান কৰিব লাগিছিল সেয়া নকৰিলে যি ঢোল অসমীয়াৰ যি স্বাভিমান ঢোলটি সেই ঢোলটি কি আপুনি সেই দৃশ্যটো ভালদৰে চাওক আৰু নিজে অনুমান কৰক ব্যৱহাৰ কৰা হোৱা নাছিল অসমীয়াৰ বিহুত ব্যৱহাৰ হোৱা ঢোল তাত হয়তো আন কোনো সংস্কৃতিৰ ঢোল তাত ব্যৱহাৰ কৰা হৈছিল মুঠৰ ওপৰত সকলো দিশৰ পৰা এয়া বিহু নাছিল সকলোৱে জল জল পটপট হয়তো এই দৃশ্য দেখিছে আৰু তাকেই অনুমান কৰিব পাৰিছে তাকেই বুজিছে যে এয়া বিহু নহয় বিহু বুলি এই সংস্কৃতি মানি ল'ব নোৱাৰি মুঠতে সকলো দিশৰ পৰা বিকৃত আৰু দৃষ্টিকটু আছিল এই পৰিৱেশত এতিয়া প্ৰশ্ন হৈছে ৰাজধানী দিল্লীত এগৰাকী ৰাষ্ট্ৰপতি আহিব আন এখন দেশৰ তাত ৰাষ্ট্ৰপতিক আদৰিবলৈ ৰাজধানী দিল্লীত পালম বিমানবন্দৰৰ পৰা আদৰিবলৈ যি দৃশ্য তাত যি ধৰণে আচলতে তাত নৃত্য পৰিৱেশন কৰা হ'ল যি ভাৰতীয় কৃষ্টি সংস্কৃতি দেখুওৱা হ'ল ভাৰতীয় কৃষ্টি সংস্কৃতি যি অত্যন্ত ধনী যি অত্যন্ত অসমল থকা তাৰ মাজৰ বিহু নৃত্য অত্যন্ত ধুনীয়া মনোৰম অসমীয়া জাতিৰ স্বাভিমান বিহু কিন্তু বিহু পৰিৱেশন কৰিবলৈ গৈ এয়া কি কৰিলে আয়োজকে ৰাজধানী দিল্লীত এইদৰে অসমীয়াৰ কৃষ্টি সংস্কৃতিৰ মান মৰ্যাদা অপমানিত কৰা কাৰ্যক লৈ সমগ্ৰ অসমত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে উল্লেখযোগ্য যে দিল্লীৰ পালম বিমানবন্দৰত মালদ্বীপৰ ৰাষ্ট্ৰপতিক আদৰণি জনোৱাৰ সময়ত প্ৰদৰ্শন কৰা হৈছিল এই অনুষ্ঠান জনপ্ৰিয় গায়ক জুবিন গাৰ্গৰ এটি বিহুসুৰীয়া গীত পৰিৱেশন কৰা হৈছিল আৰু সেই বিহুসুৰীয়া গীতটোতে নৃত্য কৰিছিল বিহু নৃত্য কৰিছিল এইসকল যুৱতী মহিলাই আৰু এয়া বিহুৱে নে হয়তো এই দৃশ্য দেখি আপুনিও 10 বাৰ ভাবিবলৈ বাধ্য হৈছে কোনে সাহস কৰিছে এতিয়া প্ৰশ্নটো হৈছে যে এনেকৈ বিহুক উপস্থাপন কৰিবলৈ তাকো এখন দেশৰ ৰাষ্ট্ৰপতিৰ সন্মুখত মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকীৰ সন্মুখত তেওঁক আদৰণি জনাবলৈ বিহু এইধৰণে উপস্থাপন কৰিবলৈ সাহস কোনে পালে কেনেকৈ তাত আচলতে মন কাণ দিয়া নহয় নেকি কোনে কি পৰিৱেশন কৰিব শুদ্ধ ৰূপত পৰিৱেশন কৰা হৈছেনে নাই আজি এয়া দেশৰ যদি আন প্ৰান্তৰ কোনোবা এটা আন সাংস্কৃতিক অনুষ্ঠান হ'লহেঁতেন আৰু বিকৃত ৰূপত যদি এইধৰণে উপস্থাপন কৰা হ'লহেঁতেন কোনোৱে জানো সহজভাৱে মানি ল'লেহেঁতেন এতিয়া অসমৰ বেলিকা এই যিহেতু বিহুৰ ক্ষেত্ৰত এই বিকৃত ৰূপত উপস্থাপন কৰা হৈছে বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তুমুল প্ৰতিক্ৰিয়া ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ সৃষ্টি হৈছে বিশেষকৈ বিহুক এনেকুৱা এটা বিকৃত ৰূপত প্ৰদৰ্শন কৰিবলৈ অসমীয়া জাতিক এইধৰণে অপমানিত কৰিবলৈ সাহস কোনে পালে কোন বণিক গোষ্ঠীয়ে আচলতে এনেকৈ এই গোটেই নৃত্যটো পৰিৱেশন কৰোৱাইছিল বা কোনে আচলতে ঠিকা লৈছিল গোটেই অনুষ্ঠানটোৰ যে সাংস্কৃতিক দলসমূহে এইধৰণে হয়তো পৰিৱেশন কৰিবলৈ সুযোগখন কৰি দিছিল এনেকুৱা প্ৰশ্ন এতিয়া সাধাৰণ লোকৰ মনত আছে সাধাৰণ লোকৰ মনত এতিয়া অসমীয়াৰ মনত এই ধৰণৰ প্ৰশ্নবোৰৰ সৃষ্টি হৈছে মুঠৰ ওপৰত এই কথা বিহুক বিকৃত কৰা এনেধৰণৰ ঘটনা কোনে সহজভাৱে কোনো এগৰাকী স্বাভিমানী অসমীয়াই সহজভাৱে লোৱা নাই আৰু এই বিহু সন্দৰ্ভত এই প্ৰতিক্ৰিয়া বিভিন্ন ঠাইৰ পৰা আৰম্ভ হৈছে আমি সেই খবৰ আপোনালোকলৈ জনাম প্ৰতিক্ৰিয়া জনাম বিভিন্নজনৰ কিন্তু তাৰ মাজতে আন এটা বাতৰি লামডিঙত এটা চাঞ্চল্যকৰ ঘটনা ঘটি গ'ল বলাৎকাৰ কৰি কিশোৰীক হত্যা কৰা সন্দেহ কৰা হৈছে লামডিঙৰ কৃষ্ণবস্তিৰ শাল বাগানত উদ্ধাৰ কৰা হৈছে কিশোৰীৰ মৃতদেহ অৰ্ধ উলংগা অৱস্থাত অৰ্ধ নগ্ন অৱস্থাত উদ্ধাৰ কৰা হৈছে দশম শ্ৰেণীৰ ছাত্ৰীগৰাকীৰ মৃতদেহ আৰু ছাত্ৰীগৰাকী লামডিঙৰ গণেশ টিলাৰ বাসিন্দা বুলি জনা গৈছে সোমবাৰে বিয়লি ঘৰৰ পৰা আজি টিউচন কৰিবলৈ বুলি ওলাই গৈছিল ছাত্ৰীগৰাকী আৰু তাৰপিছত কোনো সুংসূত্ৰ নাছিল তাৰ পিছৰে পৰা উভতি অহা নাছিল ঘৰলৈ আৰু নিশা অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ কৰা হৈছিল ছাত্ৰীগৰাকীৰ মৃতদেহ টিউচন আহিছিলে টিউচন ক'ত গৈছিলে টিউচন আহিছিলে লামডিঙত
প্ৰণৱ শৰ্মাৰ সৈতে প্ৰণৱ, অতি হিহনকাৰী এটা ঘটনা। টিউচনলৈ বুলি ওলাই গৈ এগৰাকী ছাত্ৰী অৰ্ধ উলংগা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে। ছাত্ৰীগৰাকীক ডিঙি চেপিও হত্যা কৰা হৈছে, কিয়নো তেওঁ যে অন্তৰ্বাস পেন থাকে, সেই অন্তৰ্বাস পেনেৰে ইতিমধ্যে ছাত্ৰীগৰাকীক ডিঙিত মেৰিয়াই তেওঁক অতি নিঃশংসভাৱে হত্যা কৰা হৈছে আৰু ডিঙিত মেৰিয়াই থোৱা অৱস্থাত সেই অন্তৰ্বাসৰ পেন ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে। আৰু সমান্তৰালভাৱে মৃতদেহৰ কাষত দুটা বিয়াৰৰ বুটল ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰা বুলি আমি আৰক্ষীৰ সূত্ৰৰ পৰা জানিব পাইছো। ঠিক সমান্তৰালভাৱে একেদৰে যি খাল বাগান আছিলে, সেই খাল বাগান এজন ব্যক্তিৰ, তেওঁক মালিকানাধীন খাল বাগান আছিলে আৰু তাত শ্ৰমিক হিচাপে কাম কৰা দুগৰাকী ব্যক্তিয়ে প্ৰথম অৱস্থাত সেই মৃতদেহটো তাত প্ৰত্যক্ষ কৰা বুলি ইতিমধ্যে স্থানীয় ৰাইজৰ পৰা আমি জানিব পাইছো। আৰু সেই দুগৰাকী ব্যক্তিয়ে জনাৰ পিছত তেওঁ মালিকক খবৰ দিছে, মালিকক খবৰ দিয়াৰ পিছত স্থানীয় ৰাইজক অৱগত কৰাইছিলে, তাৰ পিছতে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰিছে। আৰু মৃতদেহটো পৰি থকা স্থানৰ কিছু সমীপতে তেওঁ দুটাকৈ বিয়াৰৰ বুটল ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে। ঠিক সমান্তৰালভাৱে ছাত্ৰীগৰাকীৰ ডিঙিত যি তেওঁ অন্তৰ্বাসৰ পেন থাকে সেয়া মেৰিয়াই থোৱা অৱস্থাত ইতিমধ্যে উদ্ধাৰ কৰিছে। আৰু এই সমগ্ৰ ঘটনাক লৈ লামডিঙত তীব্র চাঞ্চল্য সৃষ্টি হৈছে আৰু স্থানীয় ৰাইজে সেই ঘটনাস্থলীৰ নাতি দূৰত দুখনকৈ বাইকত তিনিজন ল'ৰাক তেওঁলোকে প্ৰথম অৱস্থাত প্ৰত্যক্ষ কৰিছিলে আৰু হয়তো সেই তিনিজন যুৱকে এই সমগ্ৰ কাণ্ডটো সংঘটিত কৰাৰ ইতিমধ্যে সন্দেহ কৰিছে স্থানীয় ৰাইজে। আৰু আৰক্ষীয়ে সমান্তৰালভাৱে আজি পুৱাৰ ভাগতো সেই ঘটনাস্থলীত গৈ তেওঁলোকে তদন্ত আৰম্ভ কৰিছে। চিচিটিভি ভিজুৱেলছ বা কিবা তেনেকুৱা ধৰণৰ নিশ্চয়কৈ আৰক্ষীয়ে লাভ কৰিব যদিহে তাত আছে, কিন্তু জানিব বিচাৰিছো এই যিডোখৰ ঠাই য'ত মৃতদেহ উদ্ধাৰ কৰা হৈছে তাত জনসমাগম থাকে নে আচলতে এটা নিশাৰ অন্ধকাৰত মানুহ দুনুহ তেনেকৈ নাথাকে? নাই, চাওক গীতাশ্ৰী, সেই স্থানত কোনো ধৰণৰ জনসমাগমৰ স্থান নহয়, কিয়নো তাতে ব্যক্তিগতভাৱে কোনোবা মালিকে তেওঁলোকে চাল বাগান বা গছ লগাইছিলে, সেই গছ থকাৰ বাবে সেয়া এক আন্ধাৰৰ যেতিয়া নিশা হয় তেতিয়াও আন্ধাৰ হৈ পৰে বা তথাপিও সেইসকল লোকে সেই পথেৰে সদায় অহা যোৱাৰ কাৰণে তেওঁলোকে কোনো ধৰণৰ ভয় শংকাত নাছিলে। কিন্তু যোৱা নিশা যিজন বা যোৱাকালি সোমবাৰৰ দিনটো যেনেধৰণৰ এই ঘটনাটো সংঘটিত হৈ গৈছে তাকো ইতিমধ্যে লামডিঙত তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে। আৰু এটাই কথা আমি আকৌ আমি জনাব বিচাৰিছোঁ আমাৰ দৰ্শকসকলক যে যিগৰাকী ছাত্ৰীগৰাকীয়ে যাৰ ঘৰত টিউচন কৰিবলৈ গৈছিলে শিক্ষকগৰাকীয়েও ইতিমধ্যে তেওঁ প্ৰকাশ কৰিছে বুলি আমি জানিবলৈ পাইছোঁ যে ছাত্ৰীগৰাকীয়ে সোমবাৰৰ দিনটো তেওঁ তাত টিউচন কৰি উভতি গৈছে আৰু টিউচন কৰি উভতি যোৱাৰ পাছতো হয়তো এই ঘটনাটো সংঘটিত হৈছে। ইতিমধ্যে আজি ভাগত আজি হয়তো কিছু সময় পিছত আৰক্ষীয়ে শিক্ষকগৰাকীকো সোধা পোছাৰ কাৰণে থানালৈ মাতাৰ সম্ভাৱনা আছে আৰু থানালৈ মাতি অনাৰ পিছত হয়তো শিক্ষকগৰাকীয়ে তেওঁ নিজৰ ভাষ্য দিব আৰু কাৰ কাৰ সৈতে ছাত্ৰীগৰাকী তাৰ পৰা ওলাই গৈছিলে আৰু কোনে অনুসৰণ কৰিছে সকলো তথ্য হয়তো আৰক্ষীৰ অনুসন্ধানৰ পোহৰলৈ আহিব। কিন্তু এই মুহূৰ্তত যেন মৃতদেহ পোৱা গৈছে, মৃতদেহৰ কাষত দুটাকৈ বিয়াৰৰ বটল পোৱা গৈছে আৰু নিশ্চয়কৈ ইয়াত ধৰ্ষণ বুলি বিভিন্নজনে ইতিমধ্যে সন্দেহ কৰিছে। প্ৰণৱ, লগতে জানিম আৰক্ষীৰ তদন্ত, আৰক্ষীয়ে প্ৰাথমিক পৰ্যায়ত কি কি ধৰণৰ তদন্তৰ খবৰ দিছে বা কি ধৰণে আগবঢ়াই লৈ গৈছে? আৰু দ্বিতীয়তে বাইকত যি যুৱক আহিছিল তেওঁলোকৰ বিষয়ে আৰক্ষীৰ হাতত কিবা ক্লু পৰিছেনে? আৰু ইতিমধ্যে স্থানীয় ৰাইজে প্ৰকাশ কৰা অনুসৰি আৰক্ষীয়েও সেই যি দুখন স্কুটি লৈ তিনিজন যুৱক আছিলে বা সেই খাল বাগানৰ সমীপত যি তিনিজন যুৱক বা তাত থিয় হৈ আছিলে স্থানীয় ৰাইজক প্ৰত্যক্ষ কৰিছিলে বুলি ইতিমধ্যে আমি জানিব পাইছোঁ। সেই সন্ধানত ইতিমধ্যে আৰক্ষীয়ে যিসকল লোক খাল বাগানৰ আশে পাশে থাকে তেওঁলোকৰ টেষ্ট কৰাৰ কাৰণে তেওঁলোকে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। হয়তো তেওঁলোকৰ টেষ্ট কৰাৰ পিছত সেই স্থানত কোন লোক তেওঁ মোবাইল লৈ বা আছিলে বা তেনেধৰণৰ মোবাইল যেতিয়া তাত টেষ্ট কৰা যাব তেতিয়া কিমানজন লোকৰ মোবাইল টেষ্ট তাত বা তেনেকৈ ধৰা পৰিছে সকলো তথ্য পোহৰলৈ আহিব। কিন্তু এই মুহূৰ্তত ছোৱালীগৰাকী বা ছাত্ৰীগৰাকী যি মোবাইল আছিলে সেই মোবাইলো কিন্তু ইতিমধ্যে তাত উদ্ধাৰ হোৱা নাই, মোবাইলো কিন্তু এতিয়া হেৰাই আছে। হয়তো যুৱকসকলে তেওঁলোকে ঘটনাটো সংঘটিত কৰাৰ পিছত ছাত্ৰীগৰাকীৰ মোবাইলো লৈ যোৱাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। আৰক্ষীৰ তদন্তত সকলো কথা পোহৰলৈ আহিব কিন্তু এই মুহূৰ্তলৈকে কোনো এজন লোকক আটক কৰিব নোৱাৰিব। নারীর সুরক্ষাক লৈ প্রশ্ন উত্থাপন করা হয়, বড় বড় স্লোগান দিয়া হয়, কিন্তু প্রকৃতার্থত নারী কিমান সুরক্ষিত? এই কণ কণ ছোৱালী টিউশনলৈ বুলি ওলাই গৈছিল, টিউশনলৈ বুলি ওলাই গৈ মৃত অবস্থাত উদ্ধার করা হয়েছে, অর্ধ উলঙ্গ অবস্থাত উদ্ধার করা হয়েছে, কোনো যেন সুরক্ষা নাই, সুরক্ষার দিকটো কেনেকুৱা? আসলে এই প্রশ্নবোৰ আসলে বারম্বার জোকাৰি গৈছে সমাজখনক। হোজাইপুর আমাক সাংবাদিকে জনালে ইতিমধ্যে, প্ৰণৱে জনাইছে ইতিমধ্যে কি অবস্থাত, কিমান দূর আগবাঢ়িছে আরক্ষীর তদন্ত। বাইকত আহিছিল, বাইকত দেখিছিল আসলে স্থানীয় লোকসকলে তিনিজনকৈ
যুবকক স্কুটিত দেখা পাইছিল আৰু সেই হুংহুত্র খেদি আৰক্ষীয়ে কিছু তদন্ত আগবঢ়াই লৈ গৈছে হয়তো সম্ভৱতঃ আজি দিনৰ ভাগলৈ আৰক্ষী আৰু কিছু তথ্য আমাক জনাবলৈ সক্ষম হ'ব কিন্তু গোটেই অঞ্চলটোতে ব্যাপক চাঞ্চল্য এই ঘটনাটোৰ পিছতে আৰু সাহ কারখানাত অঘটনৰ অন্ত কেতিয়া সাহ কারখানাত এটাৰ পিছত আনটোক অঘটন ঘটিয়ে গৈ আছে এবাৰ হৈছে স্থান ধেমাজি ধেমাজিত এটা কলঘৰৰ মেচিনৰ ভিতৰত হুমাই গুৰুতৰভাৱে আহত হৈ পৰিল এগৰাকী কৰ্মৰত শ্রমিক শ্রমিক গৰাকীৰ ভৰিখন ইতিমধ্যে কটা গৈছে শ্রমিকৰ চিৎকাৰত মেচিন বন্ধ কৰি তাৰ পিছতহে শ্রমিক গৰাকী গুলিয়া অনা হৈছিল গুৰুতৰভাৱে আহত শ্রমিকজনৰ নাম হৈছে ফণীধৰ কলিতা হিলয়পৰা গাঁৱৰ হাবুং সাহ উদ্যোগত কৰ্মৰত আছিল শ্রমিক গৰাকী আৰু বৰ্তমান এমচিএইচত চিকিৎসাধীন আহত শ্রমিক ফণীধৰ জীবন মৃত্যুৰে যুঁজিছে আঘাতপ্ৰাপ্ত শ্রমিকজন চিৰকালৰ বাবে ঘুনিয়া হৈ পৰিছে এখন ভৰি কাটি পেলাবলগীয়া হল চিকিৎসকৰ দেওবাৰে নিশা সংঘটিত হৈছে এই দুৰ্ঘটনাটো আৰু দেওবাৰে নিশাৰ এই দুৰ্ঘটনাৰ পিছতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বাৰম্বাৰ যি এক প্ৰশ্ন মইনা নায়কৰ ঘটনাটো হহিদিনাৰ ঘটনা তাৰ পিছত উপৰা চেলেংহাটৰ ঘটনা আছে সমান্তৰালকৈ চাৰিওফালৰ পৰা এনেকুৱা ধৰণৰ ঘটনা পোহৰলৈ আহি আছে যে কলঘৰ যিবোৰ আছে কাৰখানা যিবোৰ আছে চাহ তৈয়াৰ কৰাৰ চাহ যি চাহক লৈ আমি বিশ্ব দৰবাৰত আমি অসমীয়াই গৌৰৱ কৰোঁ সেই কাৰখানাবোৰত চাহৰ কলঘৰবোৰত আচলতে প্ৰকৃতাৰ্থত সুৰক্ষিত কিমান এই শ্ৰমিকসকল তেওঁলোক বাগানত যেতিয়া কাম কৰে তেওঁলোক কিমান সুৰক্ষিত হৈ থাকে তেওঁলোকৰ সুৰক্ষাৰ প্ৰতি মন কাণ দিবলৈ শ্ৰম বিভাগ এটা আছে শ্ৰম বিভাগৰ দায়িত্ব নাই নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন এতিয়া সাধাৰণ ৰাইজে সুধিবলৈ বাধ্য হৈছে কিয়নো এটাৰ পিছত এটাকৈ একেধৰণৰ ঘটনা বাৰম্বাৰ পোহৰলৈ আহিছে আৰু এইবাৰ ঘটনাৰ স্থান হৈছে ধেমাজি চাহ কাৰখানাত এটাৰ পিছত আনটোকৈ ঘটনা কলঘৰৰ মেচিনৰ ভিতৰত সোমাই গুৰুতৰভাৱে আহত এগৰাকী শ্ৰমিকৰ বৰ্তমান এমচিএইচত চিকিৎসাধীন হৈ চিকিৎসা চলি আছে এখন ভৰি ইতিমধ্যে কাটিবলগীয়া হৈছে মেচিন যেতিয়া শ্ৰমিকগৰাকীয়ে চিঞৰ বাখৰ কৰিছিল চিৎকাৰ কৰিছিল আৰ্তনাদ কৰিছিল তেতিয়া মেচিন বন্ধ কৰিহে শ্ৰমিকজনক গুৰুতৰভাৱে আহত অৱস্থাত উলিয়াই আনিব পাৰিছিল সতীৰ্থ আৰু এই মুহূৰ্তত আমি মন বিকাশ বৰগোহাঁইৰ সৈতে আমাৰ ধেমাজিৰ সাংবাদিকৰ সৈতে ফোনযোগে সংযুক্ত হৈছো মন বিকাশ অতিকৈ চাঞ্চল্যকৰ ঘটনা অঘটন এটাৰ পিছত এটা হয় নিশ্চয়কৈ গীতাশ্ৰী যে যোৱা দেওবাৰে যি ঘটনা সংঘটিত হ'ল ধেমাজিৰ হিলৈৰ পৰা স্থিত যি হাবুং টি ফেক্টৰী আছিল সেই টি ফেক্টৰী নিশাৰ ভাগত কৰ্মৰত যিসকল শ্ৰমিক সেই শ্ৰমিকসকলৰ সুৰক্ষাৰ দিশটো কেনেধৰণে আচলতে তাক লক্ষ্য কৰা হৈছিল সেয়া এটা বিচাৰ্য বিষয় হিচাপে যিহেতু উল্লেখিত হৈছে যে এটা কথা ক'ব পাৰি যে যিগৰাকী ফণীধৰ কলিতা নামৰ যিগৰাকী শ্ৰমিক সেই শ্ৰমিকগৰাকীয়ে যিহেতু তাত নিশাৰ ভাগত কাম কৰ্মৰত অৱস্থাত আছিল আৰু নিশাৰ ভাগত কৰ্মৰত অৱস্থাত থকা অৱস্থাত এই শ্ৰমিকগৰাকীয়ে যিহেতু তেওঁৰ মেচিনত ভৰি সোমাই পৰে আৰু সোমাই পৰাৰ পিছত তেওঁক যিহেতু যি আচলতে তেওঁ চিঞৰ মাৰিছিল তাৰপিছতে সেই মেচিন বন্ধ কৰি দিয়া হৈছিল আৰু পৰৱৰ্তী সময়ত সেই শ্ৰমিকগৰাকীক ততাতৈয়াকৈ ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত চিকিৎসকে ফণীধৰ কলিতাৰ বাও ভৰি সম্পূৰ্ণৰূপে কাটি পেলাবলগীয়া এটা অৱস্থালৈ হ'ল আৰু চিৰজীৱনৰ বাবে সেইগৰাকী শ্ৰমিক যিহেতু পংগুত্ব এতিয়া চিকিৎসাৰ দায়িত্ব লৈছেনে বাগান কৰ্তৃপক্ষই হয় আমি স্থানীয় লোকৰ পৰা জনা অনুসৰি যিহেতু তেওঁলোক বাগিচা ফেক্টৰী কৰ্তৃপক্ষ ইতিমধ্যে চিকিৎসকগৰাকী চিকিৎসাৰ বাবে তেওঁলোকে আগবাঢ়ি অহা বুলি আমি গম পাইছো কিন্তু এটা কথা ক'ব লাগিব যে যি আচলতে হাবুং টি ফেক্টৰী আছে তাত আচলতে নিশাৰ ভাগত সেইসকল শ্ৰমিক বিশেষকৈ এটা কথা উত্থাপিত হৈছে যে সেই শ্ৰমিকসকল আচলতে সম্পূৰ্ণ অপ্ৰশিক্ষিত শ্ৰমিকক আচলতে ফেক্টৰী কৰ্তৃপক্ষই তাত কামত নিয়োগ কৰিছে বুলি আমি এটা নিৰ্ভৰযোগ্য তথ্যৰ পৰা আমি গম পাইছো যে সেইসকল শ্ৰমিক যিহেতু প্ৰশিক্ষিত নহয় আৰু শ্ৰমিকসকল প্ৰশিক্ষিত নোহোৱাৰ বাবেই মেচিনত এনেধৰণৰ এটা দুৰ্ঘটনা সংঘটিত হ'বলৈ পাইছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে জিলা প্ৰশাসনে বা শ্ৰম বিষয়ৰ কাৰ্যালয়ে শ্ৰমিকসকলৰ নিৰাপত্তাৰ দিশটো বা সুৰক্ষাৰ দিশটো কেনেধৰণে বিবেচনা কৰিছে সেয়াও এটা অতিকৈ বিচাৰ্য বিষয় যিহেতু গোটেইবোৰ দিশ আচলতে শেহতীয়াকৈ যেতিয়া ঘটনা সংঘটিত হৈছে আৰু একেবাৰে শেহতীয়া ঘটনাটো হৈছে ধেমাজিৰ হিলৈপৰা গাঁৱৰ হাবুং টি উদ্যোগ টি ফেক্টৰী তাত এই ঘটনাটো ঘটিল মন বিকাশ এতিয়া এই প্ৰশাসনে গুৰুত্ব সহকাৰে লৈছে নে নাই লোৱা নে কি আচলতে পৰিস্থিতি এই এটাৰ পিছত এটা ঘটনা ঘটি গৈছে মন বিকাশ জানিব বিচাৰিম কিবা কম্পেনচেশ্যনৰ ক্ষতিপূৰণৰ কথা টি ফেক্টৰী কৰ্তৃপক্ষৰ পৰা জনোৱা হৈছেনে হয় গীতাশ্ৰী নিশ্চয়কৈ আমি যিহেতু হাবুং টি ফেক্টৰী বা যি স্বত্বাধিকাৰী স্বত্বাধিকাৰী যিহেতু তেওঁ ডিব্ৰুগড় বাস কৰে আৰু ইতিমধ্যে আমাৰ সতীৰ্থ সাংবাদিক ঋষেশ্বৰ বৰুৱাই সমগ্ৰ যি আচলতে গৰাকী ফেক্টৰীগৰাকীৰ লগত তেওঁ যোগাযোগ অব্যাহত ৰাখিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যিগৰাকী শ্ৰমিক শ্ৰমিকগৰাকী তেওঁলোকৰ আত্মীয় পৰিয়াল ইতিমধ্যে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত তেওঁলোকে আছেগৈ আৰু যিহেতু এই যিগৰাকী শ্ৰমিক এই শ্ৰমিকগৰাকী নহয় যিহেতু এই শ্ৰমিকগৰাকী আমি গম পোৱা অনুসৰি যে এই শ্ৰমিক
দুইগৰাকী, এগৰাকী তাৰ তেওঁলোকৰ পাঠ সংগ্ৰহ কৰা ব্যক্তি আছে বুলি আমি গম পাইছো। আৰু এই শ্ৰমিকগৰাকী এই লগতে যিসকল শ্ৰমিকে আচলতে নিশাৰ ভাগত কৰ্মৰত বা অন্যান্য যিসকল শ্ৰমিক হাবুং টি আচলতে টি ফেক্টৰী কৰ্তৃপক্ষই আচলতে সেইসকল শ্ৰমিকক প্ৰশিক্ষণ প্ৰদান কৰি আচলতে তেওঁলোকক কামত নিয়োগ কৰিছিল নে আচলতে অপ্ৰশিক্ষিতভাৱে নিয়োগ কৰিছিল, সেয়াও এটা অতি উল্লেখনীয় বিষয়। যিহেতু সেই বাগিচা আচলতে চাহ ফেক্টৰীত কৰ্মৰত হ'বলৈ হ'লে প্ৰশিক্ষণ গ্ৰহণ কৰিব লাগে বা বিভিন্ন কাম তেওঁলোকে প্ৰশিক্ষিত হ'ব লাগে। তেনে ক্ষেত্ৰত কিন্তু তেওঁলোকে শ্ৰমিকসকলেও কিন্তু নিশ্চিতভাৱে তেওঁলোকৰ নিজৰ জীৱনৰ প্ৰতি তেওঁলোকে ভাবিব লাগে। এই ক্ষেত্ৰত আচলতে এইগৰাকী যি দুভগীয়া শ্ৰমিক তেওঁলোকৰ জীৱনৰ বাবে আচলতে পংগুত্ব হ'ল। আৰু এই ক্ষেত্ৰত ফেক্টৰী কৰ্তৃপক্ষই শ্ৰমিকগৰাকীৰ দায়িত্ব ল'বনে নাই সেয়াও আচলতে আমি পৰৱৰ্তী সময়ছোৱাত ডিব্ৰুগড়ত যিহেতু থাকে মালিক কৰ্তৃপক্ষ বুলি আপুনি ইতিমধ্যে জনাইছে, আমাৰ সতীৰ্থৰ পৰা আমি জানিবলৈ যত্ন কৰিম। হিলয়পৰা গাঁৱৰ এই হাবুং চাহ উদ্যোগত এই ঘটনাটো ঘটিছিল। এইগৰাকী শ্ৰমিক আপুনি ফটোখন দেখিছে, অনুমান কৰিছে নিশ্চয়কৈ চিৰকালৰ বাবে খুনীয়া হৈছে, গোটেই জীৱনৰ বাবে পংগুত কাকলি লোকবলগীয়া হৈছে। টি ফেক্টৰীত কাম কৰি থকা অৱস্থাত ভৰি চেপ খাই ভৰিখন কাটিবলগীয়া হ'ল। এতিয়া এইগৰাকী যিহেতু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত, এখন ভৰি হেৰুৱাবলগীয়া হৈছে, এগৰাকী শ্ৰমিকৰ যি ক্ষতিপূৰণৰ ব্যৱস্থা কি ধৰণে প্ৰশাসনে ধাৰ্য কৰে, কি ধৰণে ক্ষতিপূৰণ দিয়া হয়, এই গোটেই প্ৰসংগটো নিশ্চয়কৈ তাৎপৰ্যপূৰ্ণ এটা বিষয় আৰু লক্ষণীয় হৈ পৰিব। আমি বিদায় লম আপোনাৰ পৰা, মন বিকাশ, ধন্যবাদ। সময় এটা চমু বাণিজ্যিক বিৰতিৰ। আঠটা পোৱালি আহি সিহঁতৰ ঘৰত সোমাইছিলে, তেতিয়া আমি গ'লোঁ চাবৰ কাৰণে কণ্ডিশ্যনটো কি। লৈ আহি আমি চেক কৰাৰ পিছত সিহঁতক ফিট পালোঁ। ফিট পোৱাৰ পিছত আমি ৰিউনাইট কৰাৰ এটা চেষ্টা কৰিলোঁ মাকৰ লগত লগ লগাই দিয়ে, কাৰণ মাক নাছিলে তাতে। যেতিয়া আমি বিচাৰি গ'লোঁ, আমি মাকৰ মাক আৰু লগতে এটা আৰু আছিলে সেইটো পাই গ'লোঁ। তাৰ পেৰেণ্টেল পেয়াৰ আমি পালোঁ। পোৱাৰ পিছত আমি যেতিয়া ৰিলিজ কৰিলোঁ, সিহঁতে একচেপ্ট কৰিলোঁ, পোৱালি লৈ গুচি গ'ল। আটাইকেইটা পোৱালিকেই পৰীক্ষা কৰাৰ পাছত উদ্ধাৰ কৰা স্থানলৈ লৈ যোৱাত পুনৰ আঁকোৱালি ল'লে মাতৃয়ে। ইয়াৰ দুদিন পাছতে একে ঘটনাৰ পুনৰাবৃত্তি হয় একে স্থানতে। উল্লেখ্য, অঞ্চলটোত বৰ্তমানেও পোৱালিসহ 15-20 হাঁহৰ জাক আছে। গাঁওবাসীক পোৱালিসমূহক চকু দিয়াৰ আহ্বান চিকিৎসকৰ। কাজিৰঙাৰ পৰা বিতুপন বৰা, News18 অসম নৰ্থ ইষ্ট। ৰঙা নীলাৰে গৰমৰ বন্ধ ৰঙীন কৰি তোলা দুজন কিশোৰ। বোকাখাতখন ৰঙীন কৰি তোলাত ব্যস্ত হৈ পৰিছে দুই কিশোৰ। এওঁলোকৰ নাম আয়ুষ্মান আৰু বিপ্লৱ। আয়ুষ্মান আৰু বিপ্লৱ বোকাখাতৰ টাউন হাইস্কুলৰ ছাত্ৰ। এতিয়া বিদ্যালয়ৰ গৰম বন্ধ। গৰমৰ বন্ধই এনেই কটোৱাতকৈ তেওঁলোক ওলাই আহিছে, বোকাখাতখন সুন্দৰ কৰাৰ সংকল্পৰে ওলাই আহিছে। এতিয়া গৰম বন্ধ হৈ গৈছে, স্কুল চিস্কুল বন্ধ, এইফালে ৱালবোৰ এনেই লেতেৰা হৈ আছে। লেতেৰা হৈ আছে কাৰণে আমি ভাবিলোঁ যে এনেই ৱালবোৰ লেতেৰা হৈ থকাতকৈ অকণমান ৰং তুলিকাৰে সজাই তোলোঁ, তেতিয়া চৌপাশো ভাল হৈ থাকিব, চাফাও হৈ থাকিব। সেইকাৰণে আমি আৰু কৰিছোঁ আৰু। চৌপাশ সুন্দৰ আৰু সেউজীয়া কৰিবলৈ গৰমৰ বন্ধত ব্যক্তিগত প্ৰচেষ্টাৰে দুই কিশোৰে হাতত ৰং তুলিকালৈ নামি পৰিছে। বোকাখাতৰ চৰকাৰী কাৰ্যালয় অথবা বিদ্যালয়ৰ দেৱালত অংকন কৰিছে বিভিন্ন দৃশ্য। প্ৰখৰ ৰদকো নেওচি ছাত্ৰ দুজনে লৈছে প্ৰশংসনীয় পদক্ষেপ।
যুবক দুজনের এই কর্মত সহায়ের হাত আগবাবল আহিছে বহু সচেতন লোক। এই বিপ্লব পেগু ই প্রথমে কলে বলছুন এই ওয়াল পেইন্টিং আউটডোর করো, মো কলো বল হিন্দি স্কুলত তোমার ওয়াল এখন ওয়ালবুর লেতেরা হয়ে আছে, তো ওয়ালবুর লেতেরা হয়ে থাকতে আমি বল সাফা করে পেলে এখন করো, মানুষও ভাল পাব, পরি জায়গাও সাফা হব, সেই কারণে আমি ইয়াক কইছ। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। দেউতাকে গরু প্রতিপালন করে, মাকে গাখির খিরায়, কন্যায় বুলেটে বিতরণ করে গাখির, ওয়াই স্টার্ট হয় ডেইজি দুই মারি বুলেট, বুলেটর গমগমিয়া শব্দরে বনিয়া ভিটা গাঁও মুখর করে বকুলে গাখির করিয়ে ডেইজি দুই মারিয়ে নির্দিষ্ট গ্রাহকক দিয়ার পাছত থাকি যাওয়া গাখির পনির আর দই দোকানত থই ঘরলে উভতে ডেইজি। বকুত ডেইজি নামে আছে ডেইজি মিল্ক পুট। গ্রাহকর লগতে দোকানত ডেইজির পরিয়ালে দৈনিক বিক্রি করে আখির প্রায় 100 লিটার গাখির। গাখির তো আমার বকো যায় বা হাহিম যায় দুই জায়গাতে যায়, আর গাখির 80 প্লাস 100 প্লাস 150 লৈকে যায়। 2-3 বছর হল এনেকে সহায় করা, মানে লাগিয়ে আছো মা দেউতার লগত, বুলেট খনে লই যাও কিতাবা, স্কুটি খন লই যাও এনেকে। দোকানের পর ঘর পাই কলেজলে উলাই দেছি, নমস্কার, পুনৰবাৰ স্বাগতম জানাইছো, আপুনি চাই আছে লাইভ আৰ আৰু পৰৱৰ্তী খবৰলৈ আমি আগবাঢ়িম। দেওবাৰে নগাঁত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছিল। দেওবাৰে নগাঁৱৰ পুৰণি গুদামত ৰেল ক্ৰছিঙত যিটো দুৰ্ঘটনা সংঘটিত হৈছিল তাত একেটি পৰিয়ালৰে 3 জনকৈ লোকে কৰুণ মৃত্যুক সাৱটিবলগীয়া হ'ল। তেনে এটা শোকাবহ ঘটনাই গোটেই ৰাজ্য জোকাৰি গৈছিল আৰু এই শিহৰণকাৰী ঘটনাৰ পিছত ৰেল লাইনৰ লেভেল ক্ৰছিঙৰ সুৰক্ষাক লৈ উত্থাপন হৈছে বহুবোৰ প্ৰশ্ন। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ৰেল লাইনৰ লেভেল ক্ৰছিঙৰ পথৰ যি জৰাজীৰ্ণ ৰূপ, সেই ৰূপে উদ্বিগ্ন কৰি তুলিছে সাধাৰণ লোকক। বিভিন্ন সময়ত ৰেলৱে ক্ৰছিঙত আবদ্ধ হৈ পৰে বাহনবোৰ, ইফালো করব নয় সিফালেও যাব নয়া হয়। পুরনি গুদামর ঘটনার পূর্বেও রেল ক্রসিংত সংঘটিত হয়েছে বহু দুর্ঘটনা। কবল গেলে রেলওয়ে ক্রসিংত দুর্ঘটনাত অসমৰ এক নিত্য নৈমিত্তিক ঘটনা বা বাতৰি এটাত পরিণত হয়েছে। রাজ্যের বিভিন্ন স্থানত লেভেল ক্রসিংর পথৰ দুরাবস্থায় জলাকলা খুয়াইছে বাহন চালকসকলক, কিন্তু সঘনাই দুর্ঘটনা হওয়ার পিছতো গা এরা মনোভাব রেল কর্তৃপক্ষর। দিনের পিছত দিন মেরামতির অভাবত মৃত্যুদূতত পরিণত হয়েছে রেলওয়ের এই লেভেল ক্রসিংর পথবুর। দেওবাৰে নগাঁৱৰ যি পুৰণি গুদামৰ ৰেল ক্ৰছিঙৰ যি ঘটনা সংঘটিত হৈছিল, একেটা পৰিয়ালৰে 3 জন লোকে কৰুণ মৃত্যু খাবটিবলগীয়া হ'ল। তাৰপিছত আকৌ এই প্ৰশ্নটো উত্থাপন হৈছে যে যি পথ ৰেল লেভেল ক্ৰছিঙৰ যিচোৱা পথ, যি পথেৰে আপুনি সেই লেভেল ক্ৰছিং পাৰ হৈ যাব লাগে, যি ৰেলৰ আলিৰ মাজৰ সেই পথচোৱা, আচলতে কাৰ দায়িত্বত আহে সেই পথচোৱা? সেই পথচোৱা ৰেল বিভাগৰ অধীনত নিশ্চয়কৈ থাকে, ৰেল বিভাগে সেয়া মেৰামতিৰ দায়িত্ব ল'ব লাগে, কিন্তু সময়ে সময়ে দুৰ্ঘটনা ঘটি আহিছে। সেই যি পথচোৱা এনেকুৱা এটা পথ হৈ পৰে, এনেকুৱা এটা পরিণতি হৈ পৰে যে তাত আসলতে আপুনি বাহনখন চলায় তাত আগবাঢ়িব নোৱাৰে, বাহনখন আপোনাৰ আবদ্ধ হৈ পৰিব পাৰে ৰেলৰ আলিৰ মাজত। তেনেতে যদি এখন ট্ৰেইন আহে, আপুনি কল্পনা কৰি চাওক হয়তো আপোনাৰ মুহূৰ্ততে সেই কি ধৰণৰ এটা ঘটনা ঘটি যাব পাৰে আপুনি কল্পনা কৰি চাওক। এতিয়া অসমত এই খবৰটো বা এই ধৰণৰ দুৰ্ঘটনা নিত্য নৈমিত্তিক বাতৰি বুলি ক'লেও যেন ভুল নহ'ব। ৰাজ্যত বিভিন্ন স্থানত লেভেল ক্ৰছিঙৰ পথৰ দুৰৱস্থাই জলাকলা খুৱাইছে বাহন চালকসকলক, আৰু এই সন্দৰ্ভত আমি কথা পাতিম আমাৰ যোৰহাটৰ সাংবাদিক সংযুক্ত হৈছে নলবাৰীৰ পৰা, আমি এই বিষয়ে জানিম। আমি প্ৰথমে সংযুক্ত হৈছোঁ নকছাৰীৰ পৰা আমাৰ সতীৰ্থ জ্যোতিপ্ৰসাদ গগৈৰ সৈতে। জ্যোতিপ্ৰসাদ, আপোনাৰ ওচৰলৈ আহিছোঁ। লেভেল ক্ৰছিঙৰ যিচোৱা পথ দুৰৱস্থা, শেহতীয়াকৈ পুৰণি গুদামৰ এটা দুৰ্ঘটনা, আৰু এই যে জলাকলা খাই বাহন চালকে বাহনখন আগুৱাই লৈ যাবই নোৱাৰে, তেনে পৰিপ্ৰেক্ষিতত ৰাইজৰ মাজত কেনেধৰণৰ প্ৰতিক্ৰিয়া দেখা গৈছে? নিশ্চয়কৈ গীতাশ্ৰী চাওক, যিসমূহ লেভেল ক্ৰছিং থাকে সেইসমূহ ৰেলৱে কৰ্তৃপক্ষৰ দায়িত্বত থাকে। আপুনি যেতিয়া আমি ইয়াত দেখিছোঁ, মই বৰ্তমান উপস্থিত আছোঁ যিহেতু আমগুৰিত, শিৱসাগৰ জিলাৰ আমগুৰি লেভেল ক্ৰছিঙত, আৰু এই লেভেল ক্ৰছিং ইয়াত দুটা আছে। এটা আছে আপোনাৰ যি 61 যি নেশ্যনেল হাইৱে, তাৰ ওপৰত এটা আছে যি আপোনাৰ মুকক্সাঙৰ সংযোগ কৰিছে, তুলি সংযোগ কৰিছে জাজিৰ পৰা, আৰু এটা আছে আপোনাৰ ধুদুৱালি, ধুদুৱালি যি আমগুৰিৰ পৰা নামটি সংযোগ কৰিছে। এই দুইটা লেভেল ক্ৰছিঙৰ পথ ইমানেই বিধ্বস্ত যে এখন যদি গাড়ী যায় তেতিয়াহ'লে পিছৰখন গাড়ী বা ছাইডৰ গাড়ীখনো হয়তো লাগি যোৱাৰ সম্ভাৱনা থাকে বা বাগৰি যোৱাৰ সম্ভাৱনা থাকে। আচলতে
কোনো ধৰণৰ যি আচলতে ভালকৈ নিৰ্মাণ কৰিব লাগে বা যাৰ যিসমূহ লেভাৰ পেপাৰবিলাক ভালদৰে মাৰিব লাগে নমাৰ ফলত এনেধৰণৰ বিধ্বস্ত হৈছে, পথ বিধ্বস্ত হৈছে। মই ৰাইজ আছে যিহেতু প্ৰতিজ্ঞা ল'বলৈ চেষ্টা কৰিম, মই যদি ৰাইজৰ প্ৰতিজ্ঞা ল'বলৈ চেষ্টা কৰিম কি ক'ব, আচলতে যিহেতু লেভেল ক্ৰছিং আমগুৰি লেভেল ক্ৰছিঙৰ সাংঘাতিক আচলতে দুৰৱস্থা বিধ্বস্ত হৈ পৰিছে, কি ক'ব ইহঁতৰ আচলতে কাৰ দায়িত্ব এইটো? আচলতে এয়া দায়িত্ব চৰকাৰৰ, এয়া দায়িত্ব ৰেলৱে বিভাগৰ। কিন্তু বৰ্তমানলৈকে পূৰ্বৰে পৰা আপুনি আমি দেখি আহিছোঁ, আমি যিমান দিনৰ পৰা ডাঙৰ হৈ আহিছোঁ এই আমগুৰি নগৰৰ মাজমজিয়াত, আমি সদায় দেখি আহিছোঁ এই যিটো ৰেলৱে ক্ৰছিং আছে এই ৰেলৱে ক্ৰছিংটো প্ৰায় বিধ্বস্ত হৈ থাকে। আমি বিভিন্ন সময়ত মেমৰেণ্ডাম দি আহিছোঁ ৰেলৱে কৰ্তৃপক্ষৰ, উপায়ুক্ত মহোদয়কো মেমৰেণ্ডাম দিছোঁ, তাৰোপৰি আমি আন্দোলনো কৰিছোঁ। কিন্তু আন্দোলন কৰাৰ ফলস্বৰূপে ইয়াত মাত্ৰ কেইদিনমানৰ কাৰণে ইয়াত প্ৰভাৱ ব্লক লগাইছোঁ সমানকৈ, আৰু পুনৰাই কিন্তু যি ৰেলৱে বিভাগ আছে এই ৰেলৱে বিভাগে টেগ নিৰ্মাণৰ নামত আকৌ পুনৰ খান্দে। কিন্তু খন্দাৰ পিছত এই যিটো টেগ থাকে সেই টেগটো সম্পূৰ্ণৰূপে তেওঁলোকে নিৰ্মাণ নকৰে, আৰু ফলস্বৰূপে বিভিন্ন ধৰণৰ ইয়াত দুৰ্ঘটনা সংঘটিত হয়। সেয়ে আমি আজি আপোনালোকৰ এই News18 চেনেলৰ জৰিয়তে আমি চৰকাৰলৈ দাবী জনাইছোঁ যাতে আমগুৰি নগৰৰ মাজমজিয়াত থকা 61 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত থকা এই ৰেলৱে টেগটো একদম সোনকালে কিছু দৃশ্য আবদ্ধ হৈছে আমাৰ কেমেৰাত। বাইক এখন আপুনি ঠেলিহে পাৰ কৰাব লাগিব সেই ৰেলৰ আলি দুটা। হয় নিশ্চয়কৈ, আপুনি যদি বাইক এখন লৈ যায় বা যিসমূহ টমটম থাকে সেই গাড়ীবিলাক আচলতে এখন টেম্পু পাৰ হওঁতে যথেষ্ট কষ্টৰ সন্মুখীন হয়, আচলতে বাগৰি যোৱাৰ দৰে আচলতে সময়ত কেতিয়াবা আবদ্ধ হৈ পৰে। আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে ইয়াত যথেষ্ট স্কুটি আৰোহী আহে কেতিয়াবা বাগৰি পৰে। মই আৰু আছে লোক আচলতে এইসমূহ যিসমূহ কাৰ্য আছে চৰকাৰে বা যি বিভাগীয় আচলতে লোকসকলে পৰ্যবেক্ষণ নকৰে নে কি হয়, আচলতে কিয় এনেধৰণে হ'বলগীয়া হয়? আচলতে বিষয়টো বিগত আমি যেতিয়াৰ পৰাই দেখিছোঁ আমগুৰিৰ যি লেভেল ক্ৰছিং দুটা আছে, দুইটা দুৰৱস্থা একেধৰণৰ, খুব কম সময়ৰ ভিতৰতে বেয়া হয়। আৰু তেখেতলোকৰ হয় বিয়াগুম অভিযন্তা আছে, তেখেতলোকে লাখ টকা দি পুহি ৰখা অভিযন্তাবিলাকে ইয়াৰ ক্ষেত্ৰত কিন্তু দায়িত্ব বহন নকৰে। দ্বিতীয়তে তেখেতলোকে যদি বহুত দল সংগঠনৰ প্ৰতিবাদ হয় বা বিভিন্ন দল সংগঠনে যদি স্মাৰ্ট পত্ৰ প্ৰতিবাদ কৰা হয় তাৰপিছত তেখেতলোকে ছমাহৰ কাৰণে টাপলিটা মাৰি তাৰপিছত আকৌ এটা ব্যৱস্থা হয়। কিন্তু এই ক্ষেত্ৰত সম্পূৰ্ণ বিপদ সংকুলভাৱে 2-3খনকে লগত স্কুল আছে আৰু ওচৰতে এটা ধৰক টেম্পু ষ্টেণ্ড আছে, এনেধৰণৰ যানজঁটৰ সৃষ্টি হয়। আৰু লগতে এই ক্ষেত্ৰত তেখেতলোকে যি ব্যৱস্থা কৰিলে এই ব্যৱস্থাটো নকৰাত কিন্তু সম্পূৰ্ণ চৰকাৰে হেমাহি বুলি আমি বস্তুটো মানি কৰ্তৃপক্ষ ৰেল কৰ্তৃপক্ষৰ হেমাহি বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। আমাৰ সৈতে লাইনত থাকক, আমি নলবাৰীৰ একে দৃশ্য নলবাৰীটো আছে, নলবাৰীৰ পৰা আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে। কৈলাশ, আমি উজনিৰ এটা দৃশ্য এটা দেখুৱালোঁ আমগুৰি নগৰখনৰ মাজমজিয়াৰে, কি ধৰণে ৰেল লাইনটো পাৰ হওঁতে বাইক এখন বাহন এখন ঠেলি দিবলগীয়া হয়, টমটমবোৰ ঠেলি দিবলগীয়া হয়, তেনেকুৱা এটা অৱস্থা। আৰু তাত যদি ট্ৰেইন আহে তেনেহ'লে আপুনি যানজঁটৰ কথা বাদেই দিয়ক, আপোনাৰ জীৱনো বিপদাপন্ন। নলবাৰীত কি খবৰ? চাওক গীতাশ্ৰী, নলবাৰীৰ যদি কথা ক'বলৈ যাওঁ, নলবাৰীত যি মই এই মুহূৰ্তত উপস্থিত আছোঁ যি হৰি মন্দিৰৰ সমীপৰ যি ৰেলৱে ক্ৰছিঙৰ কথা ক'ব লাগিব যে এই যি ৰেলৱে ক্ৰছিঙৰ মই পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ। প্ৰথমতে চাওক, এয়া হৈছে উন্মুক্তভাৱে মানুহবিলাকে আহ যাহ কৰি আছে, যিকোনো সময়ত যদি এই স্থানেৰে যদি ৰেল এখন আহি যায় বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব পাৰে। যদিও কাষতে উৰণীয়া সেতু নিৰ্মাণ কৰি থকা হৈছে, কিন্তু উৰণীয়া সেতুৰ নিৰ্মাণৰ সম্পূৰ্ণ নোহোৱাৰ বাবে আচলতে নলবাৰীত বিভিন্ন সমস্যাৰ আহ যাহ কৰোঁতে সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে। মোৰ লগত স্থানীয় দল সংগঠনৰ প্ৰতিনিধি আছে। সমান্তৰালভাৱে যদি ক'বলৈ যাওঁ, নলবাৰীত কিন্তু এনেকুৱা সমস্যা কিন্তু চহৰলৈ অহা প্ৰতিটো পথত দেখিবলৈ পোৱা গৈছে। যদি বৰকুৰাৰ কথা ক'বলৈ যাওঁ, বৰকুৰাৰো যি নলবাৰী চহৰলৈ অহা প্ৰথম পথটোতে কিন্তু এই বৰ্তমানো উৰণীয়া সেতু নিৰ্মাণ হৈছে। উৰণীয়া সেতু নিৰ্মাণৰ ফলত যাতায়াতৰ কিন্তু ক্ষেত্ৰত বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে, যাৰ ফলত অসাধাৰণভাৱে লোকসকল অহা পৰিলক্ষিত হৈছে। কিন্তু ৰেলৱে বিভাগে ইয়াত যি ব্যৱস্থা ল'ব লাগে, যদি ইয়াত হঠাৎ এখন ৰেল আহি যায় তেতিয়াহ'লে বিভিন্ন সমস্যা হ'ব, এইটো নুই কৰিব নোৱাৰি। আনহাতে যদি নলবাৰী চহৰলৈ অন্য পথসমূহৰ কথাও ক'বলৈ যাওঁ, অন্য পথসমূহতো ৰেল ক্ৰছিঙৰ ক্ষেত্ৰত বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে। মই স্থানীয় দল সংগঠনৰ প্ৰতিনিধি আছে, মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃবৃন্দ আছে, মই তেওঁৰ পৰা জানিবলৈ বিচাৰিম। আমি খন্তেক সময়ৰ বাবে আপোনাৰ পৰা আঁতৰিম, এটা বিৰতিৰ সময় হৈছে, বিৰতি এটা ল'ম, আমি তাৰপিছত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। সময় এটা চমু বাণিজ্যিক বিৰতিৰ ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ।